নমস্কার বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি মই কোনো ধৰণৰ ব্লগৰ ভিডিঅ' লৈ অহা নাই আজি অলপ বেলেগ ধৰণৰ ভিডিঅ' এটা লৈ আহিছোঁ আজি মই লৈ আহিছোঁ এটা ৰেচিপি আপোনালোকে দেখি গম পাইছে এখিনি মাংস হয় মই আজি ছাগলী মাংসদি বনোৱা এটা ৰেচিপি আনিছোঁ আৰু একেবাৰে চিম্পুলকৈ মাংসটো বনাইছোঁ সেয়ে ভাবিলোঁ খাব লৈছোঁ বনাইছোঁ যেতিয়া আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখাই দিওঁ কেনেকৈ বনাওঁ মানে মই কেনেকৈ চিম্পুলকৈ বনাওঁ আৰু এফালে মই মাংসখিনিত দিলোঁ ধনিয়া পাউডাৰ মিট মচলা অকণমান হালধি আদা নহৰু পেষ্ট মিঠাতেল পিঁয়াজ এই সকলোবিলাক দি সানি লৈ অলপ টাইম মই ৰাখি থ'ম 10-15 মিনিটমান ৰাখি থ'ম বেছি ৰাখিলেও ভাল মানে তাৰপিছতে এফালে আজি চিম্পুলকৈ বনাম এফালে কাটি লৈছোঁ পিঁয়াজ আৰু তেজপাত বাকীখিনি ইয়াত মিক্স কৰাই হৈছে এপিনে তেল গৰম কৰি ৰখা হৈছে কেৰাহীখনত এতিয়া তেল গৰম হ'লে পিঁয়াজ চিয়াজ দি বাকীবিলাক দিম আৰু আপোনালোকক দেখাম আজি মই কেনেকৈ ছাগলী মাংস বনাওঁ একদম চিম্পলকৈ তো ভিডিঅ'টো চাই যাব আপোনালোকে শেষলৈকে এইফালে মোৰ তেলো গৰম হ'ল আৰু মই তাত কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ লগতে দিম মই তেজপাত দি পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে মই ভাজিম আৰু জুইটো মানে গেছৰ যিটো জুই সেইটো অকণমান ল' কৰি ৰাখিব লাগিব তেতিয়া মানে নহ'লে কি হ'ব পিঁয়াজখিনি পূৰা দেই যাব মানে আৰু অলপ ধনিয়া পাউডাৰ দি দিছোঁ অলপ অলপ দিয়া হৈছে কাৰণ এইখিনি মই মেৰিনেট কৰোঁতে দিয়া হৈছিলে যে সেইকাৰণে বেছিকৈ দিয়া হোৱা নাই আৰু জিৰা পাউডাৰ পিনে অকণমান হালধি দি দিওঁ আৰু অলপ মিট মচলা দি দিছোঁ এতিয়া ইয়াত মাংসখিনি ভালে দিলোঁ আজি মই যিটো ষ্টাইলত ছাগলী মাংসটো বনাইছোঁ তেনেকুৱা সেইটো ষ্টাইলত মানে কোনে কোনে বনায় আৰু কাৰ ফেভৰেট হয় ছাগলী মাংস খাই কোনে কিমান ভাল পায় প্লিজ এটা কমেণ্ট কৰি জনাই দিব বহুতে ভাল পায় বুলি শুনো দেই যাকেই সুধোঁ ছাগলী মাংস ফেভৰেট হয় বুলিয়ে কয় কিন্তু সঁচা কথা ক'বলৈ গ'লে মোৰ কিন্তু ফেভৰেট নহয় মানে এনেই খাব লাগে খাওঁ আৰু 1 পিচ বা 2 পিচ হ'লে হৈ যায় মই ইমান এটাও ভাল নাপাওঁ মানে খাই আপোনালোকক কাৰ বেছি প্ৰিয় হয় মোক এটা কমেণ্ট কৰি জনাই দিলে হ'ব আৰু এতিয়া মই মাংসখিনি এনেকৈ অলপ টাইম লৰাই থাকিম লৰাই পিনি ঢাকন ৰাখি থৈ দিম কাৰণ মাংসখিনি সিজিব লাগিব তাৰপিছত মই আলু দিব লাগিব সেইকাৰণে এতিয়া মই এইখিনি ঢাকন দি ৰাখি থ'ম সেইফালে এইখিনি কি ধুনীয়া কালাৰ উঠিলে চব এতিয়া আলুখিনি দি দিছোঁ আৰু কেঁচা জলকীয়াও দিয়া হৈছে বৰ বেছি জ্বলাও নিদিওঁ কাৰণ চবে জ্বলা খাব নোৱাৰে ইমান ধুনীয়া এটা চেণ্ট আহিছে আৰু কালাৰটো বহুত ধুনীয়া হৈছে ন খাওঁ খাওঁ লাগিছে চাগে আপোনালোকৰ দেখি কথা মই ক'বলৈ পাহৰিলোঁৱে মই মানে ভিডিঅ' কৰা নহ'লে মই নিমখটো আলু দিয়াৰ আগে আগে নিমখটো দিছিলোঁ তেতিয়া মই ভিডিঅ'টো কৰিবলৈ পাহৰি গ'লোঁ আপোনালোকে নিমখ দিবলৈ নাপাহৰিব দেই একেবাৰে নহ'লে খানাটো গোটেই মাংসৰ টেষ্টটোৱে বৰবাদ হৈ যাব এতিয়া মই অকণমান ঢাকনটো ৰাখি পিনে সিজিবলৈ দিওঁ আৰু এতিয়া মই মাংসখিনিত পানী দি দিলোঁ আৰু পানী দিয়া কাৰণটো হৈছে মাংসখিনি গ্ৰেভি কৰিব লাগিব সেইকাৰণে পানী দি দিছোঁ আৰু ঢাকন দি পিনি মই অলপ টাইম ৰাখি থৈ দিম এইখিনি উতল আহিবৰ কাৰণে অলৰেডি মাংস আৰু আলু সিজিলে পানীখিনি দিছোঁ অকণমান গ্ৰেভি বনিবলৈ আৰু ঢাকন ৰাখি থৈ দিম একদম এতিয়া আপোনালোকক শেষত দেখাম আৰু মানে ভাতৰ লগত যেতিয়া খাব ল'ম তেতিয়া আপোনালোকক মাংসখিনি দেখাম দেই দেখিতো চাগে আপোনালোকক হাঁহ লাগিছে ন কিন্তু গোন্ধটো মানে বহুত ধুনীয়া আহিছে মোৰো মানে গ্ৰেভিটো আৰু আলুটো হাঁহ লাগি আছে মাংসতকৈ বেছি এফালে মাংস হৈ গ'ল আৰু মাংসখিনি মই এনেকৈ খাবৰ কাৰণে বাতিতে উলিয়াইছোঁ আৰু আপোনালোকক দেখাবলৈ থাকিলে মই শেষত একেবাৰে মান ধনিয়া দিছিলোঁ আৰু মান ধনিয়া গোন্ধটো ইমান ভাল লাগে নহয় যিকোনো মাংস বা মাছৰ জোল ক'ৰবাত বনালে আপুনি দি দিব লাগে বহুত ধুনীয়া গোন্ধ ওলায় মই শেষত সেইকাৰণে মান ধনিয়া দি দিছিলোঁ মানে ভিডিঅ' কৰিবলৈ নহ'ল এইটো কাৰণেই মই এখন হাতে মোবাইল ধৰি আৰু এখন হাতে এনেকৈ দেখাই থাকিবলৈ বহুত অশান্তি হয় টেঙা আৰু এইটো এটা লোৱা হৈছিলে এইটো কি বুলি কয় পানী টেঙা নামটো পাহৰি গৈছিলোঁ এইখিনি এতিয়া খামগৈ আৰু চাটনি বনোৱা হৈছিলে এইটো ইয়াতে দি দিছোঁ অকণমানকৈ এয়া আজি হৈ গ'ল আমাৰ খানা ৰেডি এতিয়া খাওঁ দেখি ৰ'ব পৰা নাই কিন্তু মই মাংস কমকৈ খাম
আৰু হেকত আপোনালোকে জনাব আজি ভিডিওটো চাই কেনেকুৱা পালে যদি ভাল লাগিলে তেনেহলে লাইক আৰু কমেন্ট এটা কৰি জনাই দিব আৰু জি সকলে বৰ্তমানলৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই তেওঁলোকে প্লিজ মোৰ চেনেলটো সাবস্ক্রাইব কৰি আৰু সৰতে বেল আইকনটো অল প্ৰেছ কৰি দিবা।